ஆனால் தான் மைய சொல்லியா பழைய ஒய் மது தூரமாய் இதில் தனி உலகம் பழைய சே கிடைக்கிது ரகுஜதி ரகுஜதி தங்க আছে পাইছে অনন্ত পাৰ হৈছে আৰু লাহে লাহে এতিয়া ৰাত যদি মায়ে আহিব এতিয়া তেওঁ ওচৰলৈ চাহি আছে সি পাৰে কিন্তু বহুত দূৰলৈকে পাৰে নামাৰে বুলি অনন্তই শিকিছে বেছি দিন হোৱা নাই তেনেকৈ ৰিক্সা হ'বলৈ ভিতৰতে ছোৱালীজনী চাই ল'ব ভালকৈ মাৰে আমাকে অনন্ত পাৰ হৈছে আৰু সাবস্ক্রাইব করে দিব খালি গেম আহিছে ভিডিও দেখিছে গৰম না দিপাৰ আমাৰ লেচাইকেল নামখাব আহিছে সেইকাৰণে মই আহিছোঁ মোৰ ঘৰৰ ওচৰতে ভিডিঅ' বনাই আছোঁ অলপমান দূৰত ৰাজ্যতে বহুত দূৰলৈকে পাই গ'লে বুলি নামাৰে পাইছে দেই লাহে লাহে পাৰিব আৰু শিকিলে যদি বহুত পুৰণা হয়